মৰমৰ ছাত্র ছাত্রী সকল তোমালোক সকলোকে স্বাগতম জানাই মই আজি সমাজ বিজ্ঞানৰ ক্লাছটো আৰম্ভ কৰিছো তোমালোকে কিতাপখন উলিয়াই লবা আৰু 5 নম্বৰ ন কি কোড কেতিয়া আৰু কেনেকৈ পাঠটো 81 নম্বৰ পৃষ্ঠাটো উলিয়াই লবা ইতিমধ্যে আমি ইমানখিনি বিষয়লৈকে অধ্যয়ন কৰিলো যে ইতিহাস অধ্যয়ন কৰিবলৈ কেতামান সমলৰ প্ৰয়োজন হয় যেনে ঐতিহাসিক সমল বহুতো আছে লগতে সাহিত্য সমলো আছে আৰু কিছুমান তথ্য আছে যিবিলাক প্ৰত্নতত্ত্ববিদসকলে আমাৰ জনায় এতিয়া চোৱা এই যে সমলবিলাক এই সমলবিলাক কেনেকৈ সংৰক্ষণ কৰিব পাৰি কি কৈছে আমি আমাৰ কিছুমান বস্তু বা সামগ্ৰী সংৰক্ষণ কৰি ৰাখিব লাগে কিয়নো ভৱিষ্যতে এইদৰে সংৰক্ষণ কৰা বস্তুবোৰ ইতিহাসৰ মূল্যৱান সমলৰূপে গণ্য হ'ব মানে ভৱিষ্যতৰ কাৰণে আমি বৰ্তমানটোৰ কথা কেৱল ভাবিলে নহ'ব ভৱিষ্যতলৈও যাতে আমাৰ যিমানবিলাক সম্পদ আছে সকলোবিলাক যাতে সম্পদ বা তাৰ তথ্যবিলাক সংৰক্ষণ হৈ থাকে তাৰ কাৰণে আমি যত্নপৰ হ'ব লাগিব সেয়ে আমাৰ দেশে আমাৰ পুৰণি ভগ্নাৱশেষ স্মৃতিচিহ্ন মুদ্ৰা সাঁচিপাতৰ পুথি আদি সম্পদবোৰ সংৰক্ষণত গুৰুত্ব দিছে ভৱিষ্যত প্ৰজন্মই তেতিয়া অধ্যয়ন কৰিবলৈ সুবিধা পাব এতিয়া যোৱা ইয়াৰ পিছৰ পৃষ্ঠালৈ আৰু পাঠটোৰ একেবাৰে অন্তিম অংশটোলৈ এতিয়া চোৱা এখন ডাঙৰ তালিকা দেখিছোঁ আমি তালিকাখনত তিনিটা ভাগ দিছে তালিকা সম্পদ দ্বিতীয়খন ভাগটোত আছে কেতিয়া কোনে প্ৰতিষ্ঠা কৰিছিল বা ৰচনা কৰিছিল আৰু বৰ্তমান সেই সম্পদবোৰ সংৰক্ষণ কৰিবলৈ কি কি ব্যৱস্থা লোৱা হৈছে ক পুৰণি মঠ মন্দিৰ নামঘৰ মছজিদ গীৰ্জা দৌল দেৱালয় স্তম্ভ আদি কোনে প্ৰতিষ্ঠা কৰিছিলে ধৰি লোৱা তুমি বাস কৰা ৰাজ্যখনৰ বিভিন্ন মঠ মন্দিৰ হওক বা নামঘৰ হওক গীৰ্জা হওক মছজিদ হওক দৌল দেৱালয় স্তম্ভ আদি কোনে প্ৰতিষ্ঠা কৰিছিলে কেতিয়া প্ৰতিষ্ঠা কৰিছিলে ইত্যাদিবিলাক তথ্য তালিকাত অন্তৰ্ভুক্ত কৰিব লাগিব আৰু বৰ্তমান সময়ত সেই সম্পদবোৰ সংৰক্ষণ কৰিবৰ কাৰণে আমাৰ চৰকাৰে কি কি ব্যৱস্থা হাতত লৈছে দ্বিতীয়টো চোৱা পুৰণি ৰাস্তা ঘাট আৰু পুখুৰী আমি বাস কৰা অঞ্চলটোত কেনেকুৱা ধৰণৰ ৰাস্তা ঘাট আছে কিমান পুৰণা লগতে ইয়াত যদি পুখুৰী আছে তেতিয়াহ'লে ৰজাদিনীয়া কিবা পুখুৰী যদি আছে বা ঐতিহাসিক আমি তাক কোনে খান্দিছিলে কেতিয়া খন্দুৱাইছিলে এই সকলোবিলাক তথ্য তালিকাত ভৰাব লাগিব তালিকাখনৰ গ অংশত চোৱা পুৰণি পুথি গীত মাত আমাৰ সাহিত্যৰ বা ঐতিহাসিক সমল হিচাপে যিবিলাক ঐতিহাসিক সমল পুথি আছে সেই পুথিবিলাক কোনে ৰচনা কৰিছিলে বা গীত মাতবিলাক কোনে ৰচনা কৰিছিলে ইত্যাদি তথ্য আমি তালিকাখনত পূৰাব লাগে এতিয়া চোৱা আমি আৰু কেইটামান তথ্য আমাক যোগাৰ কৰাত কেইটামান সম্ভেদ দিছে এই তালিকাখন পূৰ কৰিবলৈ লওঁতে নিজৰ জিলাখনৰ বহুতো কথাৰ সম্ভেদ পোৱা যাব সেই সহায়ে জিলাখনৰ বিষয়ে কিছু ধাৰণা লাভ কৰিব পাৰিবা ইতিমধ্যে আমি পাঠটো আৰম্ভণিতে নিজে বাস কৰা জিলাখনৰ বিষয়ে কেইটামান তথ্য আহৰণ কৰিছোঁৱে ইয়াৰ উপৰিও তোমালোকে যদি কিবা তথ্য পোৱা সকলোখিনি তোমালোকে যুগুত কৰিবলৈ চেষ্টা কৰিবা এনেবোৰ তথ্যৰ সহায়ত আমাৰ সমাজত ঘটি থকা পৰিৱৰ্তনবোৰ প্ৰকাশ কৰিবলৈ সুচল হয় সুচল মানে সুবিধা ঐতিহাসিক সমলবোৰৰ গুৰুত্বলৈ চাই ইয়াক সম্পদ বুলি আমি আখ্যা দিব পাৰোঁ আৰু সেইকাৰণে সম্পদবোৰ সযত্নে সংৰক্ষণ কৰাৰ প্ৰয়োজনীয়তা যথেষ্ট আৰু তোমালোকে নিজেই পৰ্যালোচনা কৰি চাবা যে তোমালোকে যিটো অঞ্চলত বাস কৰা সেই বাস কৰা অঞ্চলটোত কেনেকুৱা ধৰণৰ ঐতিহাসিক সমল আছে আৰু সেইবোৰ যত্ন কৰিবৰ কাৰণে কেনেধৰণৰ সংৰক্ষণ ব্যৱস্থা কৰা হৈছে এতিয়া আমি গোটেই পাঠটো ৰিডিং কৰি পাঠটোৰ শেষৰ জানিবলগীয়া কেইটামান কথালৈ আহোঁ তোমালোকে নিশ্চয় বুজিব পাৰিছা এতিয়া চোৱা মনত ৰাখিবলগীয়া কথা মানে পাঠটোৰ ভিতৰত আটাইতকৈ প্ৰয়োজনীয় কথাকেইটা চোৱা ইতিহাস অধ্যয়নৰ জৰিয়তে মানুহৰ অতীত জীৱনৰ বিষয়ে সবিশেষ জানিব পাৰি আমি যদি কোনোবা এটা মানৱ জাতিৰ বিষয়ে অধ্যয়ন কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি ইতিহাসখন অধ্যয়ন কৰিলে সেই জাতিৰ সাজপাৰ খাদ্যাভাস পৰম্পৰা কৃষ্টি সংস্কৃতিৰ বিষয়ে আমি জানিব পাৰিম ইতিহাস আৰু সাধুকথা একেই নহয় হয়নে ইতিহাস আছিলে কি প্ৰকৃত ঘটনাৰ কিছুমান ধাৰাবাহিক কাহিনী কিন্তু সাধুকথা হৈছে ই প্ৰকৃততে সত্য নহ'বও পাৰে ই কেৱল মানুহৰ মুখে মুখে বাগৰি অহা
কিছুমান কথা, লোককথা। তৃতীয়তে চোৱা, ইতিহাস হ'ল অতীততে ঘটা প্ৰকৃত ঘটনাৰ নিৰ্ভৰযোগ্য ধাৰাবাহিক বিৱৰণী। নিৰ্ভৰযোগ্য মানে একদম প্ৰমাণিত। চতুৰ্থতে হৈছে, ইতিহাস অধ্যয়নৰ জৰিয়তে ঐতিহ্য, পৰম্পৰা আৰু সংস্কৃতিৰ পৰিৱৰ্তন আৰু পৰিৱৰ্ধনৰ ধাৰা উপলব্ধি কৰিব পাৰি। নিজৰ সভ্যতা আৰু সংস্কৃতিৰ বিষয়ে জানিবলৈ ইতিহাস অধ্যয়ন কৰাটো খুবেই জৰুৰী। ইতিহাস অধ্যয়নৰ সমলবোৰ হ'ল ভগ্নাৱশেষ, শিলালিপি, তাম্ৰলিপি, মুদ্ৰা, সাহিত্য, বিদেশী পৰ্যটকৰ বিৱৰণী ইত্যাদি। ইয়াৰ আগৰ পাঠটোত মই তোমালোকক কৈছিলোঁৱে যে কেনেকৈ এই সকলোবিলাক অধ্যয়ন কৰি প্ৰত্নতত্ত্ববিদসকলে আমাক বিভিন্ন তথ্যৰ যোগান ধৰে। ঐতিহাসিক সমলসমূহ আমাৰ সভ্যতাৰ ক্ৰমবিকাশৰ চানেকি। এইবোৰক সযতনে সংৰক্ষণ কৰি ৰাখিব লাগে। এতিয়া আমি পাঠটোৰ আটাইতকৈ প্ৰয়োজনীয় কথাকেইটা হৈছে এইকেইটা মূল কথা, যিকেইটা কথা আমি সদায় লক্ষ্য ৰাখিব লাগিব, যাৰ ফলত কি হৈছে, আমি বৰ্তমান কোন সমাজত আছোঁ আৰু কেনেধৰণৰ এটা পৰিস্থিতিৰ মাজে আমি এই অৱস্থা পাইছোঁ সেইটো বুজি পাম। আৰু আশা কৰিছোঁ তোমালোকে পাঠটো নিশ্চয় বুজি পাইছা। ইতিমধ্যে মই পাঠৰ প্ৰশ্নবিলাক তোমালোকক উত্তৰ কৰি দিছিলোঁ আগত, কিছুদিন আগত। তথাপিও তোমালোকে যদি কৰি ৰাখিছা মোক তোমালোকৰ ক্লাছ ছিক্সৰ ছ'চিয়েল ছায়েন্সৰ বহীত উত্তৰখিনি কৰি হোৱাটছআপ গ্ৰুপত পঠাব পাৰিবা, ঠিক আছে? আৰু যদি কিবা বুজি নোপোৱা অংশ আছে জনাবা। ধন্যবাদ।